ক'ৰবাত হানিকম ওলোৱা দেখা পাইছে নেকি? মই যে কেইদিনমান আগতে এটা এৱেৰনেছ টাইপৰ ভিডিঅ' বনাই থৈছিলোঁ। নমস্কাৰ, ৱেলকাম বেক টু NAMani CONSTRUCTION। আজি আছোঁ আমি মুছলপুৰত এটা মই কেইদিনমান আগতে ভিডিঅ' এটা আপলোড কৰি থৈছিলোঁ যে আমাৰ ইয়াতে এটা G+8 ৰেচিডেঞ্চিয়েল কাম কমাৰ্চিয়েল বিল্ডিং এটা চলি আছে। তো আমাৰ যিখিনি টেকনিকেল টাৰ্মছখিনি চাবলৈকে আমি ভিজিট কৰোঁ। আজি সেইটো কৰিবলৈকে ইয়ালৈকে আহি গৈছোঁ। আহক মই আপোনালোকক দেখাওঁ কাম কিমানখিনি আগবাঢ়িছে আৰু কেনেকুৱা ধৰণৰ কামৰ কোৱালিটি আমি ইয়াতে মেইনটেইন কৰি আছোঁ। চ' এৰাউণ্ড এইটো 10,076 স্কুৱেৰ ফুট মান হ'ব এপ্ৰক্সিমেটলি 50-80 স্কুৱেৰ ফুট প্লাছ মাইনাছ হ'ব পাৰে। সেইটো যেতিয়া আমি স্লেবখন কিমান ওলাই দিব পাৰোঁ, আগফালে কিমান ওলাই দিম সেইটো বস্তু চাই ঠিক। তো মোটামুটি ধৰক 10,076 মান স্কুৱেৰ ফুট আমি ইয়াতে ওলাইছে। তো ইয়াতে চাওক যিকেইটা কলম আছিল গোটেইকেইটা মিলি 198 পাইল হৈছে। ইয়াতে পাইলিং ৱৰ্ক কৰা হৈছিল। সেইটো ভিডিঅ' মই আপোনালোকক দেখাই আপলোড কৰি থৈ দিছোঁ। তো চাওক চাটাৰিঙৰ কাম ইমানলৈকে আগবাঢ়িছে। গোটেইখিনি আপোনালোকে যিমানে দেখা পাইছে ইয়াতে প্লাইবৰ্ড ইউজ কৰা গৈছে, যিটো আমি চাটাৰিঙৰ কাৰণে প্লাইবৰ্ড ছেপাৰেটলি প্লাইবৰ্ড আহে। তো সেইটো বস্তু তো এইটো ফ্ল'ৰ তেওঁলোকৰ টোটেল মানে এজ এ পাৰ্কিং এৰিয়া ইউজ কৰা যাব। সেইটো ফ্ল'ৰত গোটেইখিনি বেছমেণ্ট হ'ব আল্টিমেটলি। আৰু এইটো এটা ষ্টেয়াৰ কেছ, যিটো বস্তু ৰেচিডেঞ্চিয়েল পাৰ্ট যিটো পাৰ্ট হ'ব ইয়াতে। তো ৰেচিডেঞ্চিয়েল পাৰ্টটো ইয়াৰ পৰা পিছফালে ষ্টাৰ্ট হ'ব। তো সেইকাৰণে এইখিনি পাৰ্টত ছেপাৰেট এটা ষ্টেয়াৰ কেছ, এইটো সিহঁতে মানে অ'নাৰকেইজনে ইয়াতে থাকি যাব। তো সেইকাৰণে এইটো ষ্টেয়াৰ কেছ তেওঁলোকৰ কাৰণে ইয়াতে প্লেন কৰা গৈছে। আৰু সেই হিচাপত আগৰ ফালে এটা ষ্টেয়াৰ কেছ যিটো কমাৰ্চিয়েল পাৰ্ট হ'ব, সেই কমাৰ্চিয়েল পাৰ্টৰ কাৰণে ষ্টেয়াৰ কেছ এইটো, তাৰ লগত একেলগে লিফ্টৰ ব্যৱস্থা কৰা আছে। তো ৰেচিডেঞ্চিয়েল যিটো পাৰ্ট হ'ব সেইটো পাৰ্টত মানে ফাৰ্ষ্ট ফ্ল'ৰ আৰু ছেকেণ্ড ফ্ল'ৰ তেওঁলোকৰ নিজৰ কাৰণে ইউজ কৰিব। তো তাৰ কাৰণে আমি সেইকাৰণে ইয়াতে তেওঁলোকৰ মানে দৰকাৰ বুলি ভাবা নাই বা আমিও ভাবা নাই সেইটো কথা যে লিফ্ট এটা প্ৰভাইড কৰিম ইয়াতে। তাত মানে দুটা লিফ্ট ভাবা নাই আৰু কথাটো। তো সেইকাৰণে এটা লিফ্টে তাতে আমি দি থৈ দিছোঁ ষ্টেয়াৰ কেছৰ লগত, যিটো কমাৰ্চিয়েলি যিটো ওপৰত মল বা সেনেকুৱা ধৰণৰ যিটো প্লেন কৰা আছে আৰু সেইবিলাক বস্তু ডিছক্ল'জ পটকৈ নকৰোঁ কি হ'ব কি নহ'ব ইয়াতে। বাট সেনেকুৱা ধৰণৰ প্লেন আছে কাৰণে আগৰ ফালে ষ্টেয়াৰ কেছ আৰু লিফ্ট দুটা বস্তু একেলগে কৰা গৈছে। এতিয়া চাওক আমাৰ কলমবিলাক কাষ্টিঙৰ কোৱালিটি। প্ৰত্যেককেইটা কলমতে চাওক ক'ৰবাত হানিকম ওলোৱা দেখা পাইছে নেকি? মই যে কেইদিনমান আগতে এটা এৱেৰনেছ টাইপৰ ভিডিঅ' বনাই থৈছিলোঁ যে তাত কেনেকুৱা ধৰণৰ প্ৰব্লেম কলমবিলাকত আহে। তো চাওক কাষ্টিঙৰ যিটো কোৱালিটি বা কাষ্টিঙৰ যিটো মানে আমাৰ এজ পাৰ ইঞ্জিনিয়াৰিং নৰ্মছ আমি ফ'ল' কৰিব লাগে, হৈছে নে নাই একবাৰ আপোনালোকে নিজে চাওকচোন। প্ৰত্যেককেইটা কলমে ছেইম পজিশ্যন মানে কি কোৱালিটি মেইনটেইন কৰি আমি ইয়াতে কাষ্টিংখিনি কৰিছোঁ। চ' এনেকুৱা ধৰণৰ কাষ্টিঙৰ কোৱালিটি, এনেকুৱা ধৰণৰ টেকনিকেল যিখিনি আমি ইয়াতে চাই মেলি ছুপাৰভিজন কৰি কামবিলাক কৰিব লাগে। লাষ্ট 4 বছৰ ধৰি এনেকুৱাকৈ কামবিলাক চলি আছে। চ' সেইকাৰণে আমাৰ হাতত অলপ কাম কম মানে কি কাম কমকৈ লওঁ আমি। যিখিনি আমাৰ ইঞ্জিনিয়াৰ্ছ আছে, যিখিনি টাইম আমি এটা ছাইডত দি কোৱালিটিটো মেইনটেইন কৰিব পাৰোঁ, সিমানখিনিহে কাম লৈ আছোঁ। চ' আপোনালোকে যিবিলাকে আমাৰ দ্বাৰা এনেকুৱা ধৰণৰ কাম, এনেকুৱা ধৰণৰ কোৱালিটি মেইনটেইন কৰি নিজৰ ঘৰটো কনষ্ট্ৰাকশ্যন কৰাব বিচাৰে, আমাক যোগাযোগ কৰিব পাৰে। ধন্যবাদ।